বুদ্ধ বুদ্ধ তেওঁ বাছ আস্থানৰ আৰামী বেঞ্চখন তেওঁৰ বোধি বৃক্ষ যত লোৱা চুলি আৰু ভোবোকাৰ দাঢ়িৰে তেওঁ যেন প্ৰাচীন ধ্যানমগ্ন ঋষি নহয় তেওঁ যে বুদ্ধ তেওঁৰ কপিলা বস্তু ক'ত নাজানে তেওঁৰ তিৰোতাৰ খবৰ পুত্ৰৰ খবৰ তেওঁৰ বাবে অথিৰ ধনজন অথিৰ এহু সংসাৰ তেওঁ বুদ্ধ তেওঁ নিজেই জৰ্হাগ্ৰস্ত অস্পৃশ্য অস্পৰ্শনীয় কোটৰাগত চকু শূন্য যাৰ দৃষ্টি মুখত যাৰ প্ৰশান্তি আৰু তলৰ ওঠলৈকে বৈ পৰা দাঢ়িৰ আচ্ছাদনত ওলমি থকা প্ৰশ্নবোধক হাঁহিটো কি বুজাব খোজে তেওঁ বুদ্ধ অৱশ্যে তেওঁ পঞ্চশীলত বিশ্বাস নকৰে কাৰণ মই দেখিছো পেলনীয়া চিগাৰেটৰ টুকুৰাত তেওঁৰ তৃপ্তিৰ হোহা দেখিছো ফেৰীৱালাৰ পৰা ফল চুৰ কৰা দেখিছো তেওঁৰ স্থায়ী বেঞ্চৰ চুকটোত শুবলৈ অহা ঢেকুৰা কুকুৰক গটা মৰা তেওঁ নিয়মীয়া দৰ্শক যাত্ৰীৰ টনাটনি ৰিক্সাৱালাৰ পিঠিৰ কোবকেইটি ট্ৰেফিক পুলিচৰ স্পীড হোৱা মণি ব্যক্তি গাঁৱলীয়া যাত্ৰীৰ চহৰীয়া গাম্ভীৰ্যতে তেওঁ দেখি হাঁহি থাকে সি একেই দাঢ়িৰ আচ্ছাদনৰ প্ৰশ্নবোধক হাঁহিটোৰে তেওঁ বুদ্ধ এই আস্থানৰ বুদ্ধ এই চহৰৰ বুদ্ধ ধ্যান মগ্নতাৰে তেওঁ দোহাৰি থাকে বুদ্ধং শৰণং গচ্ছামি তেওঁ বুদ্ধ